সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত খালী হোৱা পদসমূহৰ বাবে কোনটো পদৰ বাবে কেতিয়া এক্সাম হ'ব আৰু কেনেকৈ প্ৰাৰ্থীসকলে এডমিট ডাউনলোড কৰিব, লগতে কি তাৰিখত কি পদৰ বাবে ক'ত পৰীক্ষা অনুষ্ঠিত হ'ব সেই সম্পৰ্কত সবিশেষ তথ্যখিনি। ইতিমধ্যে ASRLMৰ তৰফৰ পৰা ৰিটেন এক্সামিনেশ্যনৰ যিটো শিডিউল সেই শিডিউলটো দিয়া হৈছে। Examination schedule for conducting ASRLM Recruitment Written Examination 2025. Date হল 27/2025 Sunday পৰীক্ষাটো হ'ব গুৱাহাটীত। ইয়াত পোষ্ট কোড তোমালোকে চোৱা 602 আৰু 603। পজিশন হ'ল প্ৰজেক্ট মেনেজাৰ, নলেজ মেনেজমেণ্ট এণ্ড কমিউনিকেশ্যন আৰু একাউণ্টছ এছিষ্টেণ্ট। এই দুটা পজিশনৰ পৰীক্ষা হ'ব মৰ্ণিং ছেশ্যনত আৰু 10টা বজাৰ পৰা পৰীক্ষা আৰম্ভ হ'ব 12টা বজালৈকে, মানে 2 ঘণ্টাৰ পৰীক্ষা হ'ব। নেক্সট ছেকেণ্ড শিফ্টত পৰীক্ষা হ'ব 601 পোষ্ট কোডৰ বাবে আৰু ইয়াত এইটো পজিশন আছিলে ষ্টেট প্ৰজেক্ট মেনেজাৰ ফাইনেন্সিয়েল ইনক্লুজনৰ ষ্টেট প্ৰজেক্ট মেনেজাৰৰ পৰীক্ষাটো হ'ব 2টা বজাৰ পৰা 4টা বজাৰ ভিতৰত। এই পৰীক্ষা গুৱাহাটীত অনুষ্ঠিত হ'ব। নেক্সট আহিলে 27/7/2025 মানে নেক্সট ছানডেটোত পৰীক্ষা হ'ব গুৱাহাটীত 6010 আৰু 6011। এই দুটা পোষ্ট কোডৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব। পজিশন আছিলে ডিষ্ট্ৰিক্ট একাউণ্টছ মেনেজাৰ আৰু ডিষ্ট্ৰিক্ট MIS মেনেজাৰ। মৰ্ণিঙত পৰীক্ষা হ'ব। ছেকেণ্ড শিফ্টত অৰ্থাৎ 2টা বজাৰ পৰা 4টা বজাৰ ভিতৰত পৰীক্ষা হ'ব ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্টৰ স্কিল। নেক্সট আহিলে 3/8/2025 ছানডে। এইটো পৰীক্ষাও হ'ব গুৱাহাটীতেই হ'ব। পোষ্ট কোড হ'ল 617 আৰু এইটো পোষ্ট হ'ল PFO কোঅৰ্ডিনেটৰ, অৰ্থাৎ ফাৰ্মাৰ প্ৰডিউচাৰ অৰ্গেনাইজেশ্যনৰ কোঅৰ্ডিনেটৰৰ পদৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব মৰ্ণিং শিফ্টত। আৰু 616 এইটো পোষ্ট কোডৰ বাবে মানে ডমেইন এক্সপাৰ্ট ল এণ্ড একাউণ্ট, এইটো পোষ্ট কোডৰ বাবে পৰীক্ষা অনুষ্ঠিত হ'ব 2টা বজাৰ পৰা 4টা, মানে আফটাৰনুনত। নেক্সট হ'ল 9/8/2025 ছেটাৰডে। 9/8/2025 গুৱাহাটী আৰু ডিব্ৰুগড় শিলচৰ এই 3টা জোনত পৰীক্ষা অনুষ্ঠিত হ'ব। পৰীক্ষা ফাৰ্ষ্ট শিফ্টত নহয়, ছেকেণ্ড শিফ্টত হ'ব। পোষ্ট কোডসমূহ তোমালোকে চাই লোৱা। 604 অৰ্থাৎ ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট ছ'চিয়েল মোবিলাইজেশ্যন ইনষ্টিটিউশ্যন বিল্ডিং কেপাচিটি বিল্ডিং। নেক্সট আহিলে 605 ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট লাইভলিহুডছ এণ্ড মাৰ্কেটিং। নেক্সট আহিলে 606 ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট ফাইনেন্সিয়েল ইনক্লুজন। নেক্সট আহিলে 607 ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট নন ফাৰ্ম লাইভলিহুডছ। নেক্সট আহিল 608 ডিষ্ট্ৰিক্ট ফাংচনেল এক্সপাৰ্ট ছ'চিয়েল ইনক্লুজন ছ'চিয়েল ডেভেলপমেণ্ট আৰু 609 ব্লক প্ৰজেক্ট মেনেজাৰ। এইকেইটা পোষ্টৰ বাবে পৰীক্ষা 3টা জোনত অনুষ্ঠিত হ'ব। মানে যিসকল কেণ্ডিডেটৰ গুৱাহাটীত সুবিধা হয় তেওঁলোকে গুৱাহাটীত ল'ব পাৰিব, যিসকলৰ ডিব্ৰুগড় শিলচৰ সেইকেইটা জোনত সুবিধা হয় তেওঁলোকে এইটো চিলেক্ট কৰি ল'ব পাৰিব। গতিকে ছেকেণ্ড হাফত পৰীক্ষা অনুষ্ঠিত হ'ব, মানে 2টাৰ পৰা 4টা বজাৰ ভিতৰত। নেক্সট আহিল 10/8/2025 ছানডে গুৱাহাটী ডিব্ৰুগড় শিলচৰ। ইয়াতো পৰীক্ষা 3টা জোনত অনুষ্ঠিত হ'ব। 612 যিটো পোষ্ট কোড সেইটোৰ বাবে ব্লক কোঅৰ্ডিনেটৰৰ পদৰ বাবে যিহেতু বহুতেই এপ্লাই কৰিছে আৰু বহুত কেণ্ডিডেট হ'ব ইয়াত, পোষ্টটো ইয়াত যথেষ্টখিনি আছে। এতিয়া ব্লক কোঅৰ্ডিনেটৰৰ 613 আৰু 614 দুটা পোষ্ট কোড আছে। তাৰে ব্লক একাউণ্টেণ্ট আৰু ব্লক MIS এক্সিকিউটিভ, এই দুয়োটা পোষ্ট কোডৰ পৰীক্ষা অনুষ্ঠিত হ'ব ছেকেণ্ড হাফত। যিসকলে ইতিমধ্যে অনলাইন কৰিছা তেওঁলোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিবা। এইখিনিতে এটা গুৰুত্বপূৰ্ণ তোমালোকে চোৱা। ইট হেজ বিন ডিচাইডেড ডেট দ্য এক্সামিনেশ্যন ফৰ দ্য পোষ্ট কোড 604, 605, 606, 607, 608, 609, 612, 613, 614 may be held across 3 examination zones, Guwahati, Dibrugarh and Silchar, subject to availability of sufficient number of candidates. ইয়াত যেহেতু কেণ্ডিডেট বহুত বেছি হৈছে গতিকে সেইটো চাই পেলাই ইয়াত 3টা জোন দিয়া হৈছে এইকেইটা পোষ্ট কোডৰ বাবে। কেণ্ডিডেট হু হেভ ছাকচেছফুলি ছাবমিটেড দেয়াৰ এপ্লিকেশ্যন ফৰ দিছ পোষ্ট কোড মে এপিয়াৰ ইন এনি ওৱান অফ দ্য এভভ জোনছ এণ্ড ছাচ কেণ্ডিডেটছ আৰ হিয়েৰ বাই নটিফাইড টু ভিজিট দ্য ছাইট। এতিয়া যিসকলে এই 604 পৰা 614 নম্বৰৰ
এইকেইটা পোষ্টৰ বাবে যিসকলে আবেদন কৰিছিলে মাজতে 610 আৰু 729 এইকেইটা পোষ্টৰ বাবে আবেদন কৰা কেণ্ডিডেটসকলে গুৱাহাটী ডিব্ৰুগড় শিলচৰ যিকোনো এটা জোনত পৰীক্ষা দিব পাৰিব গতিকে এই পোষ্ট কোডকেইটাৰ বাবে যিসকলে আবেদন কৰিছিল তেওঁলোকে 25 জুলাইৰ ভিতৰত https://asrlm.algossolution.com এই ৱেবছাইটত গৈ নিজৰ যিটো এক্সামিনেশ্যন জোন সেইটো সিলেক্ট কৰি দিব লাগিব 25 জুলাইৰ ভিতৰত যদি সিলেক্ট নকৰা তেতিয়াহ'লে তোমালোকে গুৱাহাটীতে পৰীক্ষা দিব লাগিব এটা নো ৰিকুৱেষ্ট ফেচিলিটিজ ফৰ চেঞ্জ অফ এক্সামিনেশ্যন জোন উইল বি এণ্টাৰটেইনড আফটাৰ 25 জুলাই 2025 এইটো গুৰুত্বপূৰ্ণ যদি কেণ্ডিডেটে 25 জুলাইৰ ভিতৰত নিজৰ এক্সামিনেশ্যন জোনটো চেঞ্জ কৰি নিদিয়ে তেতিয়াহ'লে ইয়াৰ পাছত ৰিকুৱেষ্ট কৰিলেও তেওঁলোকৰ এক্সামিনেশ্যন জোনটো চেঞ্জ কৰি দিয়া নহ'ব মানে তেওঁলোকে গুৱাহাটীতে পৰীক্ষা দিব লাগিব জোন সম্পৰ্কত ইতিমধ্যে কেণ্ডিডেটসকল বিভ্ৰান্তিত আছিলে যিহেতু বহুতে তোমালোকে ফোন কৰি সুধিছিলা আৰু মেছেজো কৰিছিলা যে গুৱাহাটীতে জোন পৰিব নেকি তেতিয়া ইতিমধ্যে মই কৈছিলোঁ যে এইবাৰ গুৱাহাটীতে নপৰি অন্য চেণ্টাৰ দিব পাৰে ঠিক সেইটোৱে ASRLMৰ ফালৰ পৰা দিছে যিহেতু 3টা চেণ্টাৰ দিছে গতিকে যিকেইটা পোষ্ট কোডৰ বাবে চেণ্টাৰসমূহ 3টাকৈ চেণ্টাৰ দিছে সেই পোষ্ট কোড কেইটাৰ বাবে যিসকলে আবেদন কৰিছিল তেওঁলোকে 25 জুলাইৰ ভিতৰত কিন্তু নিজেই জোনটো নিৰ্বাচন কৰি দিবা নিজৰ সুবিধা মতে সিলেকশ্যন যদি সময়মতে নকৰা তেতিয়াহ'লে তোমালোকে গুৱাহাটীতে আকৌ পৰীক্ষা দিবলৈ যাব লাগিব ASRLMৰ এই পদসমূহৰ বাবে যিসকলে ইতিমধ্যে প্ৰস্তুতি চলাই আছে সেই সকলোকে শুভেচ্ছা জনাইছোঁ এই এক্সামৰ সিলেবাছ ইতিমধ্যে আউট হৈছে সিলেবাছত 30 মাৰ্কছৰ ASRLMৰ ডমেইন কুৱেশ্যন থাকিব এই কুৱেশ্যনসমূহৰ প্ৰিপেৰেশ্যনৰ বাবে যদি তোমালোকে নোটছ বিচাৰা তেতিয়াহ'লে নোটসমূহ মোৰ পৰা ল'ব পাৰা ডেছক্ৰিপশ্যন বক্সৰ লিংকৰ কণ্টেক্ট নাম্বাৰত তোমালোকে কণ্টেক্ট কৰিব পাৰা ইতিমধ্যে নোটসমূহ দি থকা হৈছে আজিলৈ মানে ধন্যবাদ